চাওক, খুবই ধুনীয়া কালাৰ এটা আহিছে। এইটো কালাৰ সকলোৰে ফেভৰেট, একদম পিয়ৰ পাটৰ দৰে লুক আহিব। চাব, চেমি পাটৰ যোৰা হয়, ডিজাইনটো একদমেই, ডিজাইনকেইটা সকলোৰে ফেভৰেট। লিমিটেড ষ্টক আহিছে, যিসকলৰ ল'বলগীয়া আছে অতি সোনকালেই বুক কৰিব। এইটো আঁচলটো আঁচল হয়, আঁচলত চাওক ইউনিক ডিজাইন হয় এইটো। আৰু চাৰ গোটেই চাদৰখনৰ ওপৰলৈকে চাওক, ব্লু, ৰাণী পিংক আৰু গুণাৰ সৰু সৰু বুটা আছে, মাজে মাজে ডাঙৰ ডাঙৰ বুটা। এইকেইটা চাইড পাৰিকেইটা কালাৰটো পেৰট গ্ৰীণ হয়, একদম শ্বাইনি পেৰট গ্ৰীণ। এখন মেখেলাখন, চাদৰ মেখেলাবোৰ একদম বহুত ধুনীয়া, আহল বহল। ব্লাউজৰ পিচটো একদম 1 মিটাৰ, পূৰাপুৰি 1 মিটাৰতকৈ বেছিয়ে থাকে। চাব, এনেকুৱাকৈ প্লেইন থাকিব, হাতত এনেকুৱাকৈ চেমি হেভি 3টা পটি আছে।